গান চন্দ গা চিন্তাখনত মোৰ চব আছে, বাল কেলা যিমান শব্দ আছে। আমি যেনেকৈ আমাৰ ল'ৰা কেতিয়াবা যেনেকৈ কথা পাতে আড্ডা মাৰিলে, এইকেইটা শব্দ নোকোৱাকৈ নাপালেতো। আৰু আমাৰ গাঁৱততো সেইটো নোকোৱাকৈ কথাই নকয় দেখোন। খং উঠিলে ভাল পালেও সেইটো ক'ব, যিমান পঢ়া শুনা হওক, যিমান ডাঙৰ হওক, ওলাব এদিন নহয় এদিন। খং উঠিলে ওলাব, ভাল পালেও ওলাব। এতিয়া হিন্দী চিনেমা দেখোন একেবাৰে বেয়া বেয়া শব্দ গোটেই কোনো চেঞ্চৰে নাই আজিকালি। চ' আমাৰটো কেলৈ হজম কৰিব নোৱাৰে, হিন্দীটো ঠিকে চাব আকৌ, অসমত যালে বেয়া। সেই প্ৰব্লেমবিলাক গুচাব লাগিব মানুহৰ।